ৱেলকাম বেক টু মাই চেনেল আজি ব্লগটো একদম পূৰা পাকঘৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু ৰাতিপুৱাৰ পৰা মানে ষ্টাৰ্ট কৰিম কৰিমকৈ থাকোঁতে মানে সময় নিমিলে তাৰ মাজতে কোনোবাদাখন সময় পালে আৰু ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰোঁ কিন্তু সদায়তো আৰু ৰাতিপুৱাই মানে স্কুল যোৱা টাইমতে ব্লগটো ষ্টাৰ্ট কৰিবলৈ মানে সম্ভৱ নহয়েই আৰু সকলো গৃহিণীয়ে কথাটো জানেই আৰু সকলোৰে মানে একেই অৱস্থা তাৰ মাজতে কোনোবা দিনাখন পাৰিলে মানে ৰাতিপুৱা সোনকালে ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আৰু আজি সময় নহ'লগৈ গৈ কাৰণে দুপৰীয়া এতিয়া অলৰেডি বাৰটা বাজিবলৈ হৈ গ'ল আৰু ভাত বনাবলৈ হৈ গ'ল সেইকাৰণে বোলো এতিয়াই ব্লগটো ষ্টাৰ্ট কৰি লওঁ আৰু আজি নিৰামিষকৈ অকণমান বনাম আৰু সদায়তো মাছ মাংস খায়েই থকা হয় সেইকাৰণে একেদিন কেইবাদিনো হৈ গ'ল বেক টু বেক মানে নিৰামিষেই বনাই আছোঁ সেইকাৰণে লগতে আপোনালোকৰ লগত মানে ৰেচিপিবিলাকো শ্বেয়াৰ কৰি আছোঁ আৰু নহ'লে প্ৰায় ভিডিঅ'বিলাকত মোৰ দেখিয়েইনো মাছ মাংস সেইবোৰেই চলি থাকে আৰু টিকলিকৰ গা বেয়া হোৱাৰ পৰা মানে কণ্টিনিউ মই এইকেইদিন মানে যিমান পাৰোঁ এসপ্তাহমানেই হৈ গ'ল নিৰামিষে বনাই আছোঁ কাৰণ তাইয়ো গাটো ইমান ভাল নহয় আৰু তাইক মাছ মাংস খাব নোৱাৰিলেনো আমি কেনেকৈ খাম ভালো নালাগে সেইকাৰণে লগতে চবকে নিৰামিষো খুৱাইছোঁ আৰু আজিও অকণমান নিৰামিষ স্পেচিয়েলকৈ কিবা এটা বনাম বুলি ভাবিছোঁ আৰু নিৰামিষ হ'লেই যে খাবলৈ বেয়া হ'ব এইটোতো কথা নহয় ন চিম্পল হ'লেও নিৰামিষ হ'লেও মানে অকণমান যদি ভালকৈ আৰু সদায় বনোৱাতকৈ অকণমান বেলেগকৈ বনায় তেতিয়া খাবলৈতো ভাল হ'বই সেইকাৰণে ভাবিছোঁ অকণমান আজি মচালা ভিণ্ডি বনাম বুলি ভাবিছোঁ সেইকাৰণে লগতে বোলো ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু সদায়তো মাছ মাংস ৰেচিপিবিলাকে দি দি থাকোঁ সেইকাৰণে ভাবিছোঁ লগতে আজি ৰেচিপিটো শ্বেয়াৰ কৰোঁ আৰু লগতে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ পটাপত এতিয়া ভাত বনাওঁ অকণমান পিছত টিকলিক স্কুলৰ পৰা আহি পাবহিয়ে টিকলিকৰ চাৰে বাৰটা ছুটি হৈ যায় যে সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ নহ'লে তাইৰ লগত ভিডিঅ' কৰিবলৈ গ'লে কিবা নহয় কিবা এটা গণ্ডগোল হয়েই সেইকাৰণে পতাপত মই বোলো অলপ চলপ যা যোগাৰ কৰি লওঁ আৰু এতিয়া কি কি বনাওঁ মই কৈ দিছোঁ মচলা ভেন্দি বনাম বুলি এইকেইটা ভেন্দি লৈছোঁ ভাজিৰ কাৰণে বনাবলৈ আৰু ভেন্দিখিনি মানে আগতীয়াকৈ ধুই পখালি পানীটো যাবলৈ থৈ দিছোঁ নহ'লে লগে লগে মানে ধুয়ে ভেন্দি কাটি ভাজি বনালে বিজলোৱা হৈ যায় যে সেইকাৰণে অথনিয়াই ধুই কাটি কৈ থৈছোঁ আলু ভেন্দি পাই ভাজি বনাম আৰু এইকেইটা ঘৰৰে কাচকল এইখিনি অকণমান বনাম ভাজি আৰু এইফালে দুটা আছে আম টেঙা তাকে এটা পদুনা দিম বুলি ভাবিছোঁ আৰু এটা আজি দাইল আম টেঙা দি পেলাই বনাম বুলি ভাবিছোঁ এইফালে মগু দালি লৈছোঁ আৰু মচুৰ দালি লৈছোঁ মচু মগু মিক্সকৈ লৈছোঁ মগু কমাই লৈছোঁ মচুৰ সৰহকৈ লৈছোঁ মগু বেছি হ'লে নেখাই যায় সেইকাৰণে বোলো আজি আম আছে কাৰণে দালিৰ লগত বোলো আম টেঙা দি পেলাই বনাওঁ তাকে আগতে দালিখিনি বইলকৈ লওঁ তাৰপিছত বাৰু দেখাই আছোঁ পটককৈ দালিখিনি ধুই পেলাই বহাই দি লওঁ এইখিনি দাইলখিনি বইলকৈ ললোঁ আৰু এইফালে কাচকলখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু কাটি পেলাই নিমখ হালধি এইখিনি সানি পেলাই থৈ দিছোঁ আৰু কাচকলৰ চিপ্ছ বনাম বুলি ভাবিছোঁ তাকে কাৰোবাক যদি ৰেচিপিটো লাগে কমেণ্ট কৰিব তেতিয়া আপোনালোকক দেখাম আৰু এইফালে ভেন্দি ভাজি বনাব কাৰণে এইখিনি ভেন্দি টুকুৰা টুকুৰকৈ কাটি ল'লোঁ ভেন্দি আৰু আলু এটা পিঁয়াজ এইফালে জলকীয়া আৰু ভেন্দিখিনি এনেকৈ দুখৰ ডোখৰকৈ কাটিছোঁ এনেকৈ জোখৰ ডোখৰকৈ কাটি পেলাই মানে ভেন্দি ভাজি বনালে তেতিয়া বিজলোৱা নহয় ফালি পেলাই তেতিয়া বনালে মানে ভাজিখিনি মই খাবলৈ বেয়া পাওঁ সেইকাৰণে বেছিভাগ মানে ভেন্দি মই এনেকৈ গোল গোলকৈ কাটো তেতিয়া মানে অকণমান বিজল ভাৱটো নহয়গৈ আৰু আৰু ভেন্দি ভেন্দি আলু এইখিনি ভাজি বনাম আজি বনাম ভাবিছোঁ মচলা ভেন্দি বনাওঁ সেইকাৰণে লগতে কাটি লৈছোঁ বিলাহী পতাপত এইফালে দাইলখিনিও তেল মাৰি লওঁ আৰু ভাজিখিনিও বনাই লওঁ আৰু দাইলখিনি এইখিনি বইল কৰা হৈয়ে গ'ল আৰু ইয়াতে বাকী গোটেইখিনি মা মছলা দি দিম এতিয়া বেলেগ একো নিদিওঁ অকণমান দিম জলকীয়া গুড়া আৰু অকণমান দিছোঁ এক চামুচমানৰ জোখাই মানে জিৰা গুড়ি দিছোঁ তেলত মছলাখিনি দিলে জ্বলি যাব যে সেইকাৰণে দাইলখিনি বইল বইল কৰাৰ পিছতে ইয়াতে এতিয়া দি দিলোঁ দালিখিনি তেল মাৰিবৰ কাৰণে এইফালে পিঁয়াজ ভাজি আছোঁ আৰু ইয়াতে বেলেগ একো নিদিওঁ খালী এটা দিম শুকান জলকীয়া আৰু পাঁচফোৰণ দিলে ভাল হয় কিন্তু পাঁচফোৰণ আৰু মিটিখিটি মোৰ ওচৰত নাছিলে সেইটো কাৰণে খালী পিঁয়াজ আৰু এটা শুকান জলকীয়া দি পেলাই তেল মাৰিবলৈ পিঁয়াজ ভাজি আছোঁ আৰু এইটো চাইডে ফ্ৰাই কৰি আছোঁ কাচকল আৰু ইয়াত নিমখ হালধি দিছোঁ আৰু বেলেগ একো দিয়া নাইকিয়া আৰু এইফালে মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল ইয়াতে এতিয়া দি দিলোঁ মই বইল কৰি থোৱা দাইলখিনি আৰু আম টেঙা দিয়া দাইল মোৰ বনাই পেলাই ৰেডি হৈ গ'ল আৰু গৰমত এনেকৈ টেঙা অকণমান খাই ভাল লাগে আৰু নেমুটেঙা দিয়ো সদায় খাই থকা হয় সেইকাৰণে ভাবিলোঁ আজি আমটেঙা আছে যেতিয়া আম দি পেলাই বনাওঁ আৰু এনেকৈ বনাই খাইছেনে নাই খোৱা নাই যদি এবাৰ বনাই ট্ৰাই কৰি চাবচোন মগু দালিৰ লগত খাবলৈ বেছি সোৱাদ লগা হয় কিন্তু আমাৰ মগু দালি চবেই নেখায় যে সেইটো কাৰণে মানে মগু আৰু মচু মিক্স কৰি পেলাই বনাইছোঁ আৰু দাইল ৰেডি হৈ গ'ল আৰু ইয়াতে এতিয়া ধনিয়া চনিয়া একো নিদিওঁ কাৰণ যিহেতু টেঙা দিছোঁ আৰু এইফালে মোৰ দাইল ৰেডি আৰু এইফালে কথা পাতি থাকোঁতে মোৰ কাচকলখিনি ফ্ৰাই হৈ গৈছে এইখিনিও বেছি ক্ৰিষ্টিকৈ ফ্ৰাই নকৰোঁ আৰু কাচকল এনেও পটককৈ সিজিয়ে যায় আৰু অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম তাৰপিছত মোৰ ৰেডি হৈ যাব আৰু অকণ আগত মই আপোনালোকক কৈছিলোঁ যে কাচকলৰ কাৰোবাক কাচকলৰ চিপ্ছৰ ৰেচিপি যদি কাৰোবাক লাগে কমেণ্ট কৰিব তেতিয়া মই আপোনালোকক বনাই পেলাই দেখুৱাম আৰু এইফালে মোৰ কাচকলখিনি ফ্ৰাই হৈ গ'ল কেৰাহীখনত এটা তেল দি দিলোঁ আৰু এইফালে গৰম হৈ গ'ল আৰু ইয়াতে এতিয়া দি দিছোঁ পিঁয়াজখিনি আৰু এটা জলকীয়া পিঁয়াজখিনি অকণমান চচ চৰকৈ ভাজি ল'লোঁ আৰু ইয়াতে এতিয়া এড কৰি দিলোঁ ভেন্দি আৰু আলু আৰু সদায়তো একে ষ্টাইলত মানে যিকোনো চব্জি খাই থকা হয় আৰু সদায় একেটা ষ্টাইলতে খাবলৈ মানে ভালো নালাগে সেইকাৰণে অকণ অকণ মাজে মাজে বেলেগ হ'লে ভাল লাগে এইটো কাৰণে আজি ভাবিলোঁ বোলো মচলা ভিণ্ডি বনাওঁ বনাইছে কাৰণে লগতে বোলো আপোনালোকৰ লগত ৰেচিপিটোও শ্বেয়াৰ কৰোঁ আৰু সকলোৱেতো বনায়েই আৰু সকলোৰে নিজৰ নিজৰ ৰেচিপি সেইকাৰণে মইনো কেনেকৈ বনাইছোঁ মোৰ ষ্টাইলত মচলা ভেন্দি তাকে ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ ভেন্দিখিনি ভজা হৈ গ'ল আৰু ইয়াতে এতিয়া দিলোঁ হালধি আৰু সোৱাদ অনুসৰি দিছোঁ নিমখ আৰু এইখিনি আকৌ এবাৰ এতিয়া লৰাই পেলাই গোটেইখিনি নিমখ হালধিৰ লগত মিলাই ভাজি লওঁ আৰু এতিয়া ঢাকন এখন মাৰি পেলাই ল' ফ্লেমত ভেন্দিখিনিতো পটককৈ সিজিব আলুখিনি সিজিবলৈ দিম ভেন্দি আলু এতিয়া লাহে লাহে সিজিছে আৰু এতিয়া বাকী দিম ইয়াতে মছলাখিনি বেলেগ বেছি মা মছলা একো ব্যৱহাৰ নকৰোঁ খালি দিছোঁ অকণমান জিৰা গুড়ি আধা চামুচৰ জোখাই দিছোঁ জিৰা গুড়ি আৰু দিছোঁ লগতে মেগী মছলা মেগী মছলা দিছোঁ এক ডেৰ চামুচমানৰ জোখাই দিছোঁ আৰু প জলকীয়া কেঁচা জলকীয়া দুটা দিছোঁৱেই যে সেইটো কাৰণে ইয়াত জলকীয়া গুড়ি বেলেগকৈ ব্যৱহাৰ নকৰোঁ এতিয়া গোটেইখিনি মিক্সকৈ লৰাই লওঁ আৰু বিলাহীটো লাষ্টত দিম কাৰণ এতিয়াই যদি বিলাহীটো দি দিওঁ তাই আলুখিনি নিসিজিব সেইটো কাৰণে এতিয়া আকৌ ঢাকন মাৰি পেলাই ভেন্দি আলুখিনি ভেন্দিটো অলৰেডি সিজিয়েই গ'ল আলুখিনি অকণমান আলুখিনি সিজি গ'ল আৰু ইয়াতে এতিয়া দি দিছোঁ কাটি লওঁ আপুনি এটা বিলাহী বিলাহীটো টেঙা আছে কাৰণে এটা দিছোঁ আৰু দুটা দি পেলাই বেছি টেঙা হৈ যাবগৈ আৰু এতিয়া গোটেইখিনি এতিয়া লৰাই পেলাই ভাজি ল'ম আৰু এতিয়া ল' ফ্লেমতে বিলাহীখিনি অকণমান গলি যোৱালৈকে ভেন্দি আলুখিনি ভাজি ল'ম ঢাকোন মাৰি নিদিওঁ আৰু নহ'লে ভেন্দিখিনি বেছিয়ে ভাঙি যাব আৰু এইফালে মোৰ মছলা ভেন্দি বনাই পেলাই ৰেডি হৈ গ'ল আৰু একদম চিম্পল ৰেচিপি এটা কিন্তু চিম্পল যদিও মানে সদায় অকণমান বনোৱাকৈ অকণমান বেলেগ ষ্টাইলত বনালে তেতিয়া খাবলৈ সোৱাদ লগাও হয় আৰু একেবাৰে ইজি আৰু চিম্পল মছলা ভেন্দি ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এইফালে মোৰ ভাজি ৰেডি হৈ গ'ল আৰু এইফালে আমটেঙা দিয়া দাইল লগতে এইফালে কাচকল ফ্ৰাই আৰু এইকণ অকণ পদুনা চাটনি আৰু একেবাৰে এইজনী টিকলিক টিকলিক স্কুলৰ পৰা আহি কি কৈছা টিকলিক ডাইৰেক্ট আহি পেলাই একদম লেচু গছৰ তল পাই গ'লহি অঁ এইফালে একদম পকিলে বুলি উৎপাত লগাই আছে দুটা এটা ৰং ধৰিছে তাকে দেখি পেলাই এইফালে এইটো থোকা একদম পূৰা তলতে আছে এই লেচু পকাই নাইকিয়া এইখিনি তলতে আছে তাই ঢুকি পাই যে তাকে শাকুটিয়াই থাকে এইবাৰ লেচু পকা দেৰি হ'ব ৰ'দ চ'দ নাইকিয়া আৰু আৰু এইখিনি একদম পূৰা তলতে থোকাটো আছে টিকলিকে কাৰণে চুই থাকে ন টিকলি এই তলতে থকাকেইটা নলয় তাই ওপৰকেইটা কেঁচাকেইটাকে শাকুটিয়াই থাকে পকিছে পকা নাই নহয় পকিলে ৰঙা হৈ যাব ঠিকলিক নিচিঙিবা এতিয়া পুৰা টেঙা দেই পকিলে খাবা এই থোকাটো একদম তলতে সেইকাৰণে তাই হাকুটিয়াব পাৰে যে ইউটিউবত মানুহ সোনকালে পকি যাব ভাল বুদ্ধি কৰিছে দেই লেচুত বোলে ঠিকলিকে ৰং কৰি দিব ৰং কৰি দিলে সোনকালে পকিব অঁ আহা আহাঁ স্কুলৰ পৰা আহিছে কিবা এটা খাই লৈহি আহাঁ গৰমত একেবাৰে ইজি আৰু চিম্পল ৰেচিপি এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু গৰমত এনেকৈ নিৰামিষ খাই ভাল লাগে সেইকাৰণে অকণমান টেঙা দিয়া দালি বনালোঁ আৰু আশা কৰোঁ আজি ৰেচিপিটো চাই ভাল পালে আৰু ভাল লাগিলে ভিডিঅ'টো লাইক চাইন ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকনটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন ভিডিঅ' ন'টিফিকেশ্যন পাই থাকে ভাত খাই বৈ লৈ পেলাই আকৌ এটা কেক বনাবলৈ লৈছোঁ আৰু এইটো হাফ কেজি কেক বনাবলৈ লৈছোঁ এগলেছ হয় আৰু মই যিমানবিলাক কেক বনাওঁ চব এগলেছ কেকেই বেছিভাগ বনাওঁ আৰু কেকটো মই এইফালে ডিমল কৰি ল'লোঁ ঠাণ্ডা হৈ গ'ল এতিয়া পতাপত মই তিনিটা লেয়াৰত কাটি লওঁ আৰু কেতিয়াবা বাৰু এগ লেছ কেক বেচোঁ মই ৰেচিপি এটা দিম বাৰু ইফালে পতাপত কেকটো তিনিটা লেয়াত কাটি লওঁ আৰু এইফালে কেকটো তিনিটা লেয়াৰত কাটি ল'লোঁ কাটি লৈ পেলাই এতিয়া আইচিং কৰোঁ পতাপত আৰু সম্পূৰ্ণটো আইচিং টুটৰিয়েল মানে দি থাকিবলৈ গ'লে ভিডিঅ'টো বেছি দীঘল হৈ গৈ থাকে আৰু কেক বৰ্ড এখন লৈ ল'লোঁ আৰু এতিয়া ফাৰ্ষ্ট লেয়াৰটো দি দিলোঁ আৰু চেনি পানী দি কেকটো চ'ভ কৰি লওঁ মই আগতে কেইবাবাৰো কৈছোৱেই যে চেনি পানী দি চ'ভ কৰিলে কেকটো খাবলৈ খুব চফ্ট হয় আৰু এতিয়া ক্ৰীম দি দিলোঁ আৰু এতিয়া পেলেট নাইফখনৰ সহায় এতিয়া ক্ৰীমখিনি চাৰিওফালে ভালকৈ স্প্ৰেড কৰি যাম আৰু ক্ৰীমটো দিয়া মানে কম বেছি নিজৰ ওপৰত ডিপেণ্ড কৰিব আৰু কাৰণ চবেই হয়তো ক্ৰীম বেছিকৈ দিলে খাবলৈ ভালো নাপায় কিছুমানে ভাল পায় সেইটো কাৰণে ক্ৰীম মোৰ মই মানে কেকৰ অৰ্ডাৰ লওঁতে লগতে সুধি লওঁ যে ক্ৰীমটো বেছিকৈ দিম নে কমকৈ দিম আৰু এইফালে ফাৰ্ষ্ট লেয়াৰটো হৈ গ'ল আইচিং কৰি ল'লোঁ এতিয়া লগতে নেক্সট লেয়াৰটো দি দিম আৰু এতিয়া আকৌ প্ৰথম লেয়াৰটোত চেনি পানী দি চ'ক কৰা নিচিনাকৈ তেনেকৈ এইটো লেয়াৰটোত চেনি পানী দি চ'প কৰি ল'ম তাৰপিছতে আকৌ ক্ৰীম দিম তেনেকৈ পেলেট নাইফখনৰ সহায়তে আৰু ক্ৰীমখিনি দিওঁতে মানে চাৰিওপিনে একদম সমান জোখেৰে দিব লাগে যাতে কেনিবলৈ ওখ চাপ হৈ নাথাকে আৰু যদি ওখ চাপ হৈ থাকে তেতিয়া কেকটোৰ পিছত মানে দেখিবলৈ শ্বেপটো বেয়া লাগে আৰু সেইকাৰণে বে বেচটো প্ৰথম বহাওঁতেই চাই ল'ব লাগে যে সমান জোখত বহিছেনে নাই আৰু এনেকৈয়ে গোটেইকেইটা লেয়াৰ মই আইচিং কৰি ল'ম আৰু সম্পূৰ্ণ দেখুৱাই থাকিবলৈ গ'লে মই কৈছোঁৱেই ভিডিঅ'টো খুব বেছি দীঘল হৈ থাকে সেইকাৰণে অলপ অলপ যিমান পাৰোঁ মানে দেখুৱাই যাবলৈ চেষ্টা কৰোঁ আৰু ডিটেইল চাবলৈ যদি বিচাৰে তেনেহ'লে কমেণ্ট কৰিব আৰু মোৰ কেকটো আইচিং কৰি হৈ গ'ল আৰু লগতে মই পিংক কালাৰৰ ৰ'জ দিলোঁ আৰু ফুলকিপা বনোৱা নেদেখুৱালোঁ বাৰু যদি চাবলৈ বিচাৰে তেনেহ'লে কমেণ্ট কৰিব তেতিয়া মই বাৰু নিশ্চয় দেখুৱাই দিম আৰু এইফালে ন লিফ নজেলেৰে গছ পাত আঁকি ল'লোঁ আৰু এতিয়া খালী লিখিবলৈ আছে মাজত নামটো পতাপত মই নামটো লিখি কৰি লওঁ আৰু ডিজাইনটো আগতে বনোৱাই চিম্পল এইকাৰণে দেখুৱাই নাথাকিলোঁ আৰু এইফালে পতাপত হেপী বাৰ্থডেটো লিখি লওঁ এনেই আন দিয়াটো মই নাম লিখিলে নেদেখুৱাওঁ আজি এনেই অকণমান দেখুৱাই দিলোঁ আৰু সম্পূৰ্ণ ডিজাইনটো কেনেকুৱা লাগিছে ক'ব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক চেণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কেকটো সম্পূৰ্ণ বনাই হৈ গ'ল আৰু কেনেকুৱা লাগিছে ডিজাইনটো ক'ব আৰু মোৰ যিমানবোৰ কেক মই বনাওঁ চব এগলে বনাওঁ আৰু ইফালে কেক ৰেডি পতাপত এতিয়া মই অলপ টাইমৰ কাৰণে কেকটো ঠাণ্ডা হ'বলৈ দি লওঁ টিকলিকক চাব দেই দুপৰীয়া ভাত পানী খাই শুবলৈ দিছোঁ আৰু সেইজনী চব শুই আছে আৰু তাই মনে মানে ৰাজাৰ লগত খেলি আছে হা বৰফ এইয়া বৰফৰ আইচ বক্সৰ পৰা মানে বৰফ লৈ আহিছে ভিতৰত মানে দেখিলে মই বকো বুলি এইফালে বাহিৰত লৈ খেলি আছে সি ৰাজাৰ লগত ৰাজাৰ লগত খেলি আছা এইবিলাক ঠাণ্ডা লাগিব নহয় বৰফ নাখাই দেই বৰফ খালে বেমাৰ হব ৰাজা কত গ'ল কি দেখুৱাবা অ এইকেইখন এই মাজতে বনাইছিলে মই যে কৈছো যে ফাৰ্ণিচাৰ বনাইছে বুলি এই কাঠৰ এই গছ ফালিছিলে মই দেখুৱাইছিলোৱে নহয় গছ ফালোতে তলত যে টুকুৰাবোৰ ৰৈ গৈছে আগফালে মানে এই ফুল চুলবিলাক আছে যে সেইটো কাৰণে ইয়াত দি দিছে বহিবৰ কাৰণে অশুখ ফুল ফুলজোপা মানে সদায় একদম ৰাতিপুৱা সময়ত চাবলৈ কিবা এটা ভাল লাগে কিমান ফুলিছে চাওকচোন একে ওপৰৰ পৰা গোটেই গোটেই গছজোপা নধৰা হৈ গৈছেগে ঐ ৰাজা দুইটা একদম পুৰা খেলাত ব্যস্ত কব নোৱাৰে ৰাতিপুৱা সময়খিনি স্কুল দৌৰা দৌৰি হৈ যায় সময় নাপায় সেইকাৰণে পিছবেলা সময়খিনি অকনমান খেলে আৰু আৰু বতৰটো অকণমান কোনোমতে মুকলি হৈছে ঐ ৰাজা কি দেখিলে কিবা চৰাই দেখিলে হ'বলা চৰাই দেখিছে চৰাই দেখিলে তুমি এতিয়া খেলি থাকা আৰু শুব লাগে অকণমান এতিয়া ভাত পানী খালা কৰিলা অ হ'ব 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 এইফালে বতৰটো কোনোমতে অকণমান মুকলি অকণমান কোনোমতে বতৰটো মুকলি হৈছে আৰু আকলে আকৌ বৰষুণ দিব নেকি ঠিক নাই এই ৰাতিপুৱা বৰষুণ এই ৰ'দ ধৰিবই নোৱাৰি এইফালে টিকলিকা কিবা কিবি কৈ আছে কিবা লাগে কি কৰিবা তুমি লৈ পেলাই কি কৰিবা হাত কাটি যাবা তোমাৰ সেইখন